Madhurima. Agbarhaise My Airtel app, ISL Season 3, Lia Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কার বৃহস্পতিবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটিলৈ আপোনালোক সকলোকে মই ৰেখাই স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে পেলিয়েটিভ মেডিসিনৰ বিশেষজ্ঞ ডক্টৰ সংঘমিত্ৰা বৰা গতিকে পেলিয়েটিভ মেডিসিন নুকি বা তাৰ লগত জড়িত বিভিন্ন সমস্যা সম্পৰ্কে আমি কথা পাতিম আপোনালোকেও যদি এই বিষয়ে কিবা জানিবলৈ বিচাৰিছে দেৰি একেবাৰে নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অকণো পলম নকৰি আমাৰ আজিৰ অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু প্ৰথমতে আপোনাৰ পৰা জানিবলৈ বিচাৰিম যে পেলিয়েটিভ মেডিচিন বা পেলিয়েটিভ কেয়াৰ কি বস্তু বা বিষয়টো কি হয় পেলিয়েটিভ কেয়াৰ হৈছে এনেকুৱা এটা এপ্ৰ'চ বা এনেকুৱা এটা দিশ যিটো আমি এজন টাৰ্মিনেলি ইল পেচেণ্ট সেই পেচেণ্টজন হয়তো কেঞ্চাৰত আক্ৰান্ত নহ'লে এনেকুৱা এটা ডিজিজ হৈছে যিটো কাৰণে আমি জানো যে তেওঁ মৃত্যুৰ সন্মুখীন হ'ব তো সেই পেচেণ্টজনৰ আমি কিভাবে লাষ্ট সময়খিনি শেষ সময়খিনি আমি কিভাবে ধুনীয়া কৰি তুলিব পাৰোঁ তেওঁ কোৱালিটি অফ লাইফটো কেনেকৈ আমি আপগ্ৰেড কৰিব পাৰোঁ তেওঁৰ যেন ফিজিকেল চিমটমছখিনি আমি কেনেকৈ ভালকৈ ৰাখিব পাৰোঁ বা নোহোৱাকৈ ৰাখিব পাৰোঁ প্ৰিভেণ্ট কৰিব পাৰোঁ আৰু তাৰ লগতে চাইক'চ'চিয়েল ইছ্যুজ যিবোৰ ধৰক মোৰ কিয় হ'ল বা মই কেলৈ এনেকৈ ভুগিবলগীয়া হৈছে এই এনেকুৱা কুৱেশ্যনবোৰ বা স্পিৰিচুৱেল ইছ্যুজ যেনেকৈ ভগৱানক দোষ দিয়া যে মই কেতিয়াও আজিলৈকে পাপ কৰা নাই মই সবৰে ভাল কৰিলোঁ তে মোৰ কিয় এনেকুৱা হ'ল তো সেইখিনি লৈ পেলাই আমি যিটো স্পেচিয়েলিটি আমি ইউজ কৰোঁ সেইটোক পেলিয়েটিভ কেয়াৰ বুলি কয় আৰু মই পেলিয়েটিভ মেডিচিনত স্পেচিয়েলাইজেশ্যন কৰিছোঁ যিটো এজন ডক্টৰে স্পেচিয়েলিষ্ট হয় কৰি পেলাই স্পেচিয়েলাইজ কৰে নিশ্চয় এতিয়া পেলিয়েটিভ কেয়াৰৰ নিশ্চয়কৈ বিভিন্ন ষ্টেপ থাকিব বিভিন্ন ষ্টেজেছ থাকিব প্ৰথম ষ্টেপটো আপোনালোকৰ কেয়াৰ কিদৰে আৰম্ভ হয় সেই বিষয়ে প্ৰথম ষ্টেপৰ পৰা আমি আৰম্ভ কৰোঁ কিদৰে আপোনালোকে যত্ন ল'বলৈ আৰম্ভ কৰে হয় আমি নৰ্মেলি আচলতে যিটো WHOয়ে কৈছে ৰেকমেণ্ড কৰিছে সেইটো হৈছে যে এজন মানুহ যেতিয়া আমি গম পাওঁ যে তেওঁ এটা এনেকুৱা এটা ডিজিজত অলৰেডি ডায়েগন'জ কৰা হৈছে নৰ্মেলি মই যিটো চাওঁ সেইটো হৈছে কেঞ্চাৰ কেঞ্চাৰ আক্ৰান্ত ৰোগীবিলাককে চাওঁ তো মোৰ কামটো হৈছে যে মই প্ৰথমতেই এট দ্য পইণ্ট অফ ডায়েগন'চিছ পেচেণ্টজন ডায়েগন'জ হ'ল কেঞ্চাৰ হৈছে WHOয়ে ৰেকমেণ্ড কৰে যে সেইখিনিৰ পৰাই পেলিয়েটিভ কেয়াৰ ষ্টাৰ্ট কৰিব লাগে কিন্তু আনফৰ্চুনেটলি এতিয়া যিহেতু এই স্পেচিয়েলিটিটো খুব বেছি আমাৰ ইণ্ডিয়াত নাই ভাৰতবৰ্ষত নাই অসমত আছে কিছু জেগাত আছে কিন্তু আমি প্ৰথমতে সেই ষ্টেজটো নাপাওঁ পেচেণ্টৰ আৰু একদম শেষ অৱস্থাত পাওঁ যেনে ধৰক মানে ট্ৰিটমেণ্টটো একেবাৰে শেষ হৈ গ'ল কিউৰেটিভ ট্ৰিটমেণ্ট মানে তেওঁক যে কিয়'ৰ কৰি তুলিম কিয়'ৰ হৈ পেলাই কেঞ্চাৰটো একেবাৰে নাইকিয়া কৰি দিম সেইখিনি ষ্টেজ নেপাই পেলাই লাষ্টৰ ফালে একেবাৰে শেষ হৈ গৈছে আৰু ট্ৰিটমেণ্টখিনি অপশ্যন শেষ হৈ গৈছে সেইখিনিত মোৰ কামখিনি আৰম্ভ হয় আৰু প্ৰথমতে যেতিয়া নৰ্মেলি মই যেতিয়া পাওঁ পেচেণ্টটো তেওঁ হয়তো একেবাৰে কথা ক'ব নোৱাৰে একেবাৰে শয্যাচাৰী আৰু মানে একো কৰাৰ অৱস্থাত নাথাকেগৈ খাব নোৱাৰে কনষ্টিপেশ্যন হয় বহুত দিনৰ কনষ্টিপেশ্যন আৰু ইমান ইছ্যুজ থাকে ফিজিকেল ইছ্যুজ আৰু স্পিৰিচুৱেল ইছ্যুজ যিখিনি মই অলপ আগতে আপোনাক ক'লোঁ সেই গোটেইখিনিৰ লগতে ইমান বেছি তেওঁ মানে ডাউন হৈ যায় ডিগ্ৰেডেড হৈ যায় যে সেইখিনিৰ পৰাই আমি লাহে লাহে আৰম্ভ কৰিব লাগে মোৰ ৰোলটো হ'ল মই যিহেতু মই ডক্টৰ সেই হিচাপে মই তেওঁ ফিজিকেলি আপগ্ৰেড কৰাটো যাতে যেন তেওঁ পেইন যদি হৈছে পেইন কেঞ্চাৰ পেইন ইজ আ ভেৰি ডিফিকাল্ট থিং টু এড্ৰেছ মানে সেইখিনি আপুনি মানে কেনেকৈ কৰিব মানে ইমান মানুহবিলাকে এইটোৱে ভয় খায় যে মোৰ কেঞ্চাৰ হৈছে মানে মই পেইনতে মৰিম সেইটো এটা ডাঙৰ এটা ভয় কিন্তু তেনেকুৱা ভয় একচুৱেলি নহয় পেইন কেন বি টেকিন কেয়াৰ অফ খুব ভালকৈ মেনেজ কৰা যায় আৰু মানে তাৰ কাৰণে ৰেকমেণ্ডেশ্যনছ থাকে WHO প্ৰট'কল থাকে সেইখিনি যদি আমি ফ'ল' কৰোঁ ধুনীয়াকৈ তেতিয়াহ'লে
সেই পেচেণ্টজন খুব ভালকে তেওঁ জীয়াই থাকিব পাৰিব যিমানখিনি সময় থাকে তেওঁ এটলিষ্ট এইটো গম পাব যে মই ভালকৈ আছোঁ মই খাবও পাৰিছোঁ মই কথাও পাতিব পাৰোঁ মই নিজৰ মানে নিজৰ কামখিনি মই নিজেই কৰিবলৈ পৰা অৱস্থাত আহিছোঁ তেনেকুৱা এটা ষ্টেজলৈ আমি আনিবলৈ চেষ্টা কৰোঁ এতিয়া আপুনি ইতিমধ্যে উল্লেখ কৰিলে যে একেবাৰে শেষৰ যিটো অৱস্থা হয় তেতিয়া আপোনালোকে তেনেকুৱা ধৰণৰ পেচেণ্টবিলাক আপোনালোকে পায় এতিয়া মোৰ প্ৰশ্নটো হ'ল যে আপোনালোকে যদি প্ৰথম ষ্টেজ কেঞ্চাৰ বা ছেকেণ্ড ষ্টেজত যদি আপোনালোকে পায় আৰু তাত যদি তেনেকুৱা ধৰণৰ পেচেণ্টক ৰোগীক আপোনালোকে পেলিয়েটিভ কেয়াৰ দিয়ে তেওঁলোক কিয়'ৰ হোৱাৰ কিমান চান্সেছ থাকে ৱেল এইটো চাওঁ এইটো একদম দুটা ডিফাৰেণ্ট এপ্ৰ'চ কিয়'ৰ কৰাৰ কামটো হৈছে অংকলজিষ্টৰ তেওঁ অংকলজিকেল ট্ৰিটমেণ্টখিনি কৰিব কিমোথেৰাপি দিব নহ'লে চাৰ্জাৰী কৰিব নহ'লে ৰেডিয়েশ্যন থেৰাপি কৰিব কিন্তু পেলিয়েটিভ মেডিচিন যিটো সেইটো পেৰেলেলি যদি চলায় পেলিয়েটিভ মেডিচিন পেৰেলেটিভ কেয়াৰ সেই কেয়াৰটো যদি আমি দিওঁ তেওঁক চিম্পটমেটিকেলি আমি ভাল কৰি ৰাখিব লাগিব চ' দেট চাওক কিমোথেৰাপি ল'লে এজন মানুহৰ ইমিউনিটি লছ হয় তেওঁৰ খোৱাৰ ইচ্ছাটো ডাউন হয় কিয় যে ভমিটিং হ'ব পাৰে বা কিমোথেৰাপিৰ এজেণ্টবিলাকৰ কিমোথেৰাপি ড্ৰাগছবিলাকৰ নিজৰ ছাইড এফেক্টছ থাকে সেই ছাইড এফেক্টছবোৰ শেষ কৰিবৰ কাৰণেও আমাৰ বহুতখিনি কেয়াৰ দৰকাৰ নহয় জানো সেইখিনি যদি আমি এনেকৈ কওঁ যে ট্ৰিটমেণ্টটো চলি আছে আপুনি এইখিনিতো ট্ৰিটমেণ্টৰ লগত হ'বই এইখিনি ছাইড এফেক্ট সেইটো ক'লে কি হয় মানুহজনে ভয় খায় যে মই বমিয়ে কৰি থাকিম মই খাবও নোৱাৰোঁ মোৰ ট্ৰিটমেণ্টটো চলিছে মই এইটোও নাজানো মই ভাল হ'ম নে নহওঁ আল্টিমেটলি উইল পাৱাৰটো বহুত কমি যায় মানুহজনৰ নিজৰ ওপৰত বিশ্বাসটো নাইকিয়া হৈ যায় আৰু সেই বিশ্বাসটো নাইকিয়া হোৱাৰ কাৰণে তেওঁৰ অৱস্থাটো দিনে দিনে বেয়ালৈ ভাল খায় নহয় জানো সেইখিনিত আমাৰ পেলিয়েটিভ কেয়াৰৰ যিটো আপোনাৰ এপ্ৰ'চ সেইখিনি একেলগে পেৰেলেলি যিটো আমি ষ্টাৰ্ট কৰোঁ এইটো আপুনি খুব ভাল কথা ক'লে বিকজ এই কনচেপ্টটোৱে একচুৱেলি নাই ডক্টৰ্ছখিনিৰ ওচৰতে নাই ছিকুৱেঞ্চিয়েল হয় তাৰমানে আজি আমি কিউৰেটিভ থেৰাপি ষ্টাৰ্ট কৰিছোঁ কিয়'ৰ কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ কাইলৈ হয়তো অকণমান এডভান্স হৈ গ'ল এডভান্সত আমি পেলিয়েটিভ ইণ্টেণ্ট কৰিম তাৰমানে কিয়'ৰ নকৰোঁ আৰু কিন্তু কিমোথেৰাপি বা ৰেডিয়েশ্যন থেৰাপি বা চাৰ্জাৰী কৰি পেলাই তেওঁক অকণমান লাইফটো প্ৰলং কৰি দিম তাৰপিছত দেখিলে যে সেইখিনিও নহ'লগৈ সেইখিনিও নহৈ পেলাই একেবাৰে এডভান্স হৈ গ'ল টাৰ্মিনেলি ইল হৈ গ'ল সেইখিনি অৱস্থাত মানে তেওঁলোকে কয় যে ঠিক আছে এতিয়া আৰু একো কৰিবলৈ নাই পেলিয়েটিভ কেয়াৰে কৰিব লাগিব আৰু সেইখিনিত মানে কিন্তু আমি যদি প্ৰথমৰ পৰা ষ্টাৰ্ট কৰোঁ তেওঁ কিমোথেৰাপি লোৱাৰ জোৰটো ক্ষমতাটো ভাল হৈ থাকে এজন কাউন্সিলাৰ মানে আমাৰ পেলিয়েটিভ কেয়াৰৰ টীমত এজন কাউন্সিলাৰো থাকে মিউজিক থেৰাপিষ্ট থাকে ডান্স থেৰাপিষ্ট থাকে এইবোৰ এটা কমপ্লিমেণ্টাৰী এটা ডাঙৰ এটা টীম সেই গোটেইখিনি যদি আমি একেলগে তেওঁক দিওঁ এজন পেচেণ্টক দিওঁ তেওঁৰ সেই এটেনশ্যনখিনি দিওঁ তেতিয়াহ'লে হলিষ্টিক এটা কেয়াৰ মানে চব ফালৰ পৰাই তেওঁক আমি আগুচি ধৰিছোঁ চব ফালৰ পৰা আমি তেওঁক এটা মানে প্ৰটেকশ্যনত ৰাখিছোঁ তো সেইটোৱে হ'ল আপোনাৰ তেতিয়া মানে তেওঁলোকৰ যিটো মানে আণ্ডাৰগ' দি কিমোথেৰাপিউটিক প্ৰচেছ টু আণ্ডাৰগ' দি কিউৰেটিভ প্ৰচেছ সেইখিনিত তেওঁলোকে বহুত বেছি আশ্বাস পায় বহুত ফিল পাৱাৰ বাঢ়ে আৰু পজিটিভিটি আহে আৰু কেঞ্চাৰটো ফাইট কৰিবৰ কাৰণে যিখিনি দৰকাৰ সেই গোটেই এনাৰ্জিখিনি তেওঁৰে নহয় ইনফেক্ট তেওঁৰ ফেমিলি মেম্বাৰ্ছখিনিও সেইখিনিও বহুত হেৰি পায় কাৰণ ইমান বেছি ইনভল্ভ হৈ যায় মানে আপুনি হয়তো শুনিছে যে সৰু এটা বাচ্চা আছে একদম য়াং পেচেণ্ট হি ইজ দ্য অনলি ব্ৰেড উইনাৰ ঘৰত তেওঁৱে চাকৰি কৰে আৰু কোনো নাই বুঢ়া মাক দেউতাক আছে তেওঁলোকৰ চবৰে ৰেছপঞ্চিবিলিটি সেই মানুহটোৰ ওপৰতে এণ্ড হি হেজ লেণ্ডেড ইন কেঞ্চাৰ আমি কথা পাতিম এই বিষয়ে আৰু বহুতো কথা পাতিবলগীয়া আছে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই নগাঁৱৰ পৰা ক'লো মোৰ মানে বাইদেউ এগৰাকী কেমোথেৰাপি লৈ আছে এতিয়া মানে মই এই অনুষ্ঠান চলি থকা ডক্টৰ বাইদেউগৰাকীৰ পৰা মানে কণ্টেক্ট নাম্বাৰটো ল'ব বিচাৰিছোঁ বাইদেউৱে পেচেণ্টে নিজে তেতিয়া মানে কথাখিনি পাতিব পাৰিব মইতো ধৰক পেচেণ্টৰ মনৰ অৱস্থাটো পেচেণ্টৰ মই বুজি পোৱা নাই মই দেখি থকাখিনিহে বুজিছোঁ মনৰ তেওঁৰ মনত কি চলি আছে সেয়া নিশ্চয় আপুনি বুজিব পৰা নাই সেই বিষয়ে নিশ্চয় যোগাযোগৰ বাবে নম্বৰ বিচাৰিছে হয় ধন্যবাদ ফোন কৰাৰ কাৰণে অনুষ্ঠানটি চাই থাকিব আমি নিশ্চয় দিম আপোনাক নম্বৰটি বাইদেউৰ যোগাযোগৰ বাবে নম্বৰটো বিচাৰিছে হয় মোৰ নম্বৰটো হ'ল 94325-90980 আকৌবাৰ কৈ দিওঁ 94325-90980 মই নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলত কনচালটেণ্ট হিচাপে বহোঁ
সোমবাৰৰ পৰা শনিবাৰলৈকে আৰু 24 hours মোৰ ফোন খোলা থাকে, আপোনালোকে ফোন কৰিব পাৰে, মোক সুধিব পাৰে, মই যিমানখিনি পাৰোঁ আপোনালোকক চেষ্টা কৰিম সহায় কৰিবলৈ। নিশ্চয়। আৰু মনৰ অৱস্থাটো তেওঁ ইতিমধ্যে ক'লে যে সেই ৰোগীটোৰ অন্তৰত কি অৱস্থা এটা চলি থাকে বা তেওঁ মোৰ হাতত জীৱনটো কিমান আছে, মোৰ হাতত কিমান সময় আছে আৰু কিমান দিন মই জীয়াই থাকিম, সেয়া হয় আটাইতকৈ ডাঙৰ প্ৰশ্ন। গতিকে তেনেকুৱা অৱস্থাত এনেকুৱা পেলিয়েটিভ কেয়াৰে বহুত সকাহ কৰে, সকাহ দিয়ে, সহায় কৰে আৰু বহুতো আত্মবিশ্বাস আনি দিয়ে, নহয় জানো? আপুনি ইতিমধ্যে কৈ আছিলে ব্ৰেড এণ্ড বাটাৰ আৰ্নিঙৰ কথা কৈ আছিলে, সেই বিষয়ে আকৌ জানিবলৈ বিচাৰিছোঁ। সেই পেচেণ্ট যিজন পেচেণ্টৰ মই কথা ক'লোঁ, তেওঁৰ মনৰ অৱস্থাটো কি হ'ব, মই মনৰ অৱস্থাটোকে কৈছোঁ, তেওঁৰ মনৰ অৱস্থাটো কেনেকুৱা হ'ব যে মোৰ ল'ৰাটোৱে মোৰ পিছত কি কৰিব, কি হ'ব, কোনে স্কুললৈ লৈ যাব বা কি হ'ব, বা যদি ল'ৰাটো অলৰেডি স্কুল গৈছে, 16-17 years হৈছে, তাৰ পঢ়া শুনাৰ এটা খৰচ আছে, ৱাইফে যদি চাকৰি নকৰে তেতিয়া সেইটো চিন্তা কৰিব যে তাই কি কৰিব মোৰ পিছত, মাক দেউতাক বুঢ়া হৈ গৈছে তেওঁলোকক কোনে চাব, তো এই গোটেইখিনি এই ইছ্যুখিনি যদি আমি কোনেও এড্ৰেছ নকৰে, আমি যদি জানিব নিবিচাৰোঁ সেই বস্তুটোতে তেওঁ ভুগি থাকে। আৰু গৱেষণা কৰি এইটো দেখা গৈছে যে যদি আপুনি সেই ইছ্যুখিনি এড্ৰেছ নকৰে, আপোনাৰ হয়তো ফিজিকেল চিমটমছখিনি কেয়াৰ কৰি পেলাই 50% এচিভমেণ্ট হ'ব, সেইখিনিত হয়তো আৰু একো নাথাকিব। মই য'ত মোৰ বাহিৰত ট্ৰেইনিং হৈছে, মই UK ট্ৰেইনিং কৰিছিলোঁ মোৰ পষ্ট গ্ৰেজুৱেশ্যনখিনি, তাত মই বিদেশত এটাই বস্তু দেখিলোঁ, ছেইণ্ট ক্ৰিষ্টোফাৰ্ছ হস্পিচ যিখন আছে সেইখন পেলিয়েটিভ মেডিচিন, আমাৰ কাৰণে মেক্কা বুলি কওঁ আমি, তালৈ গ'লে আমাৰ জীৱনটো সাধ্য হয় আৰু। তো তালৈ যাওঁতে মই এটাই বস্তু দেখিছোঁ, প্ৰথমতে চাইক'ছ'চিয়েল ইছ্যুখিনিহে আমি চাওঁ, প্ৰথমতে মানুহজনৰ মনৰ অৱস্থা কি সেইটোহে আমি উলিয়াবলৈ চেষ্টা কৰোঁ, তেওঁ কিমানখিনি নিজৰ বিষয়ে, নিজৰ বেমাৰটোৰ বিষয়ে জানে, তেওঁ কিমানখিনি জানিব বিচাৰিছে। বহুত পেচেণ্টছ থাকে যিবিলাকে কয় যে মানে আমি জানিব দৰকাৰ নাই, আপুনি একদম নুশুনিব, তাত যদি আমি জোৰজবস্তি তেওঁক মানে এটা হেৰি পুশ্ব কৰি পেলাই যে নাই নাই আপুনি জানিবই লাগিব, বিকজ পেলিয়েটিভ মেডিচিনে এইটোৱে কয় যে আমি জানিবই লাগিব, বাট দেট ইজ নট ছ' আমি পেচেণ্ট চেণ্ট্ৰিক এটা এপ্ৰ'চ ল'ব লাগিব, তেওঁক কেনে কি জানিব বিচাৰিছে, তেওঁ জানিব বিচাৰিছে নে নাই, পেচেণ্টক ষ্টাডি কৰিব লাগিব। আমি কথা পাতিম এই বিষয়ে, কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এই বিষয়ে আৰু বহুতো কথা এতিয়াও পাতিবলৈ বাকী আছে, কিন্তু সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছতেই পুনৰ উভতি আহিম, কলৈ কোনা যাব, চাই থাকক মাধুৰিমা। পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক, অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ পেলিয়েটিভ মেডিচিনৰ বিশেষজ্ঞ ডক্টৰ সংঘমিত্ৰা বৰাৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। হয়, আমি মনৰ অৱস্থাৰ কথা পাতি আছিলোঁ, এতিয়া জানিবলৈ বিচাৰিম যে পেলিয়েটিভ যিটো কেয়াৰৰ মানে প্ৰচিডিউৰটো কেনেকুৱা হয় বা সেই কেয়াৰৰ ভিতৰত কি কি আপোনালোকে ডিলিউট কৰে। ৰাইট, মেইনলি মই ট্ৰিটমেণ্টৰ কথাখিনি কওঁ আপোনাক। যেতিয়া পেচেণ্টজন মই পাওঁ সেইটো সময়ত মোলৈ ৰেফাৰেল যেতিয়া আহে, ৰেফাৰ যেতিয়া কৰে, তেওঁলোকে মেইনলি ৰেফাৰ কৰে পেইন মেনেজমেণ্টৰ কাৰণে। ৰেফাৰ যেতিয়া কৰে কোনটো ষ্টেজত কৰে, কোনটো ষ্টেজ পোৱাৰ পিছত ৰেফাৰ কৰা হয়? আনফৰ্চুনেটলি খুব লেট ষ্টেজ হৈ যায়। তাৰ কাৰণ বিশেষকৈ কাৰণটো এইটোৱেই যে তেওঁলোক হয়তো এৱেৰ নহয় যে এই ষ্টেজ এই পেলিয়েটিভ মেডিচিন যদি আমি আগেয়ে ষ্টাৰ্ট কৰোঁ তেতিয়া হয়তো হেৰি এটা ভাল স্মুথ এটা টেৰেইন এটা যাব, পেচেণ্টজনৰ স্মুথ এটা জাৰ্ণি হ'ব, সেই বস্তুটো চাগে বহুতে উপলব্ধি নকৰে, সেইটো এটা কথা। দ্বিতীয় কথা হ'ব পাৰে এৱেৰনেছ নাই মানুহৰ মাজত যে এইটো এটা স্পেচিয়েলিটি, এইটো আমি ল'ব লাগে, আগতেই ল'ব লাগে, একেলগতে ল'ব লাগে। বহুতে এইটো ভাবে যে নাই আমি কিয়ৰটোহে বিচাৰিছোঁ, এট হোৱাট এভাৰ ষ্টেজ, যিয়ে ষ্টেজত আহক, মই লাষ্ট ষ্টেজত হ'লেও মোৰ মাক মই কিয়ৰ কৰিহে এৰিম, একচেপ্টেঞ্চটো নাই যে হয়তো লাষ্ট ষ্টেজ, মা চাগে নাথাকে বহুত দিন, সেই একচেপ্টেঞ্চটো নাই মানুহৰ মাজত, আৰু সেইটো খুব নেচাৰেল কথা, সেইটোৰ কাৰণেও বহুত সেইটো নিশ্চয় এৱেৰনেছৰ যিটো অভাৱ তাৰ কাৰণেই হৈছে, তাৰ কাৰণেই হৈছে। কিন্তু এডভান্টেজ যিখিনি সেইখিনি লৈ আমি যদি এৱেৰনেছ কৰোঁ তেতিয়া হয়তো মানুহবিলাকে বুজি পাব, তাৰ ইম্পৰ্টেঞ্চটো বুজি পাব। পেলিয়েটিভ কেয়াৰ মানে এইটো নহয় যে একেবাৰে আপুনি লাষ্ট ষ্টেজত মানুহজন দুদিন আছে ঢুকাবৰ কাৰণে তেতিয়া স্পেচিয়েলিষ্টৰ ওচৰলৈ লৈ গৈছে, সেই কেয়াৰটোৰ কাৰণে লৈ গৈছে। পেলিয়েটিভ কেয়াৰ আগৰ পৰা যেতিয়া মই আগে বাৰে বাৰে মই এই কথাটো এভৰি টাইম আপুনি সোধোতে মই এই কথাটো কৈছোঁ যে ইট শ্বুড ষ্টাৰ্ট ফ্ৰম পইণ্ট অফ ডায়েগনছিছ, আৰু এইটো WHOৰ ষ্ট্ৰং ৰেকমেণ্ডেশ্যন। হয়তো বহুতে ফ'ল' নকৰে কাৰণ তেওঁলোকে
নিজৰ ওপৰত কনফিডেন্স যে মই পেইণ্টিং মেনেজ কৰি দিম, মই ইমানখিনি কষ্ট পাইছে সেই কষ্টখিনি ময়ে ঠিক কৰি দিম, বা কিমোথেৰাপি দিলেই ঠিক হৈ যাব এই, কাৰণ ছায়েন্স হেজ এডভান্সড, কিমোথেৰাপিটিক নতুন নতুন এজেন্টছ আহিছে, ছাইড এফেক্টছ নোহোৱা এজেন্টবিলাক আমি পাইছোঁ, তো সেইটো সেইখিনিত ইভেন ডক্টৰ্ছ তেওঁলোকৰোতো আশাটো বাঢ়ি গৈছে, তেওঁলোকৰো হোপটো বাঢ়ি গৈছে, আমি এটা হোপতে থাকোঁ, মই এইটো হোপ কৰিম যে নেক্সট 10 ইয়াৰ্ছৰ ভিতৰত কেঞ্চাৰৰ কিবা এটা কিয়'ৰ ওলাব, হয় নাই? তো সেই হোপটো যদি নহয়গৈ দেন হোৱাট উই ডু, সেই বস্তুটোৰ কাৰণে আমি সাজু নহয় মানুহবোৰ। আৰু এতিয়া যি আপুনি যিটো কথা সুধিলে, ট্ৰিটমেণ্টটো মই যেতিয়া পাওঁ, সেই ৰেফাৰেলটো আনফৰ্চুনেটলি লেটকৈ পাওঁ, দেৰিকৈ আহে, আৰু মানুহজন ট্ৰিমেণ্ডাছ হয়তো পেইনত থাকে, বা এনেকুৱা এটা অৱস্থা য'ত একেবাৰে খাব নোৱাৰে, মুখৰ ভিতৰত আলচাৰ হৈ গৈছেগৈ, ছাপ'জ এটা উণ্ড হ'ল বা ইয়াত টিউমাৰ এটা হ'ল ভিতৰত, আৰু সেই টিউমাৰটো ফাটি বাহিৰলৈ ওলাই গৈছে, ব্লিডিং হয়, চুলেই আপুনি গোন্ধায়, মানে কোনো মানুহ তেওঁৰ লগত কথা পাতিব নিবিচাৰে, নেইবাৰবিলাকৰ ল'ৰা ছোৱালীক তেওঁলোকৰ ল'ৰা ছোৱালীৰ লগত মিলিবলৈ নিদিয়ে যে নাযাবা এইটো সিঁচৰিব, ঘৰৰ মানুহখিনিয়ে ডক্টৰ সোধে এটা কথা সোধোনে বাইদেউ এইটো সিঁচৰিব নেকি বাৰু, কাৰণ আমি একেখন থালতে খাবলৈ নিদিওঁ, এইটো নকৰোঁ, দিজ আৰ অল মানে এইবোৰ চব এটা মিথ, এইবোৰ সোনকালে শেষ কৰিব লাগে, তেনেকুৱা কোনো মানে আপোনাৰ দিছ ইজ সামথিং ভেৰি ৰিডিকুলাছ, এইটো মানে হ'বই নালাগে, আমি এনেকুৱা এটা যুগত আছোঁ য'ত ডিজিটেল এটা এজ, সেইখিনিত যদি আমি নিজৰ কেয়াৰটো নুবুজোঁ, মানুহৰ সেই মানে এটা ছেপাৰেশ্যন কৰি দিওঁ বিকজ অফ ওৱান ডায়েগনছিছ, আই থিংক উই আৰ নট ছাপ'জ টু বি কল্ড এজ এ চিভিলাইজড ছ'চাইটি, সেইখিনি কেতিয়াও নহয়, মানে 10 ইয়াৰ্ছৰ পিছত 20 ইয়াৰ্ছৰ পিছত এজন ৰিচাৰ্চাৰে যেতিয়া ৰিচাৰ্চ কৰিব যে এওঁলোকে নিজৰ পেচেণ্টক কেনেকৈ হেণ্ডেল কৰিছিলে, তেওঁ নিজৰ ফাইণ্ডিংছখিনি লিখিবৰ কাৰণে তেওঁ লাজ লাগিব। নিশ্চয় নিশ্চয়, সেয়া আটাইতকৈ ডাঙৰ কথা। আমি ট্ৰিটমেণ্টৰ বিষয়ে আকৌ কথা পাতিবলৈ বিচাৰিম, এতিয়া আপোনালোকৰ ট্ৰিটমেণ্টবিলাক কেয়াৰবিলাক কেনেকৈ লোৱা হয়? প্ৰথমতেতো মেইন আপোনাৰ ফিজিকেল চিম্পটমছখিনি আমি গোটেইখিনি কাৰ্ভ কৰিব লাগে, আমি ইছ্যু হিচাপে লিখোঁ যে মেইন ইছ্যুটো কি, মানুহজনক সুধোঁ, মানে মোৰ ওচৰত কোনো চিটি স্কেন মেচিন বা ডাঙৰ একো মেচিন নাই যে মই জানিব পাৰিম যে তেওঁৰ মনত কি চলি আছে, তেওঁ যদি কয় মোৰ এতিয়া পেইনটো চবতকৈ বেছি বাইদেউ, আৰু মোৰ ইয়াত বিষাইছে, আৰু এই বিষটো যদি শেষ হৈ যায় তেতিয়াহ'লে মই ভাবিম মই ভালেই আছোঁ, বিকজ সেই মুহূৰ্তত সেইখিনি টাইমত পেচেণ্টে বুজি পাই যায়, হি ইজ ভেৰি ইণ্টেলিজেণ্ট, গম পাই যায় যে মই চাগে আৰু বেছিদিন নাথাকোঁ, সেইকাৰণে মই যিমানকেইদিন থাকোঁ মই আই ৱান্ট টু বি পেইন ফ্ৰী, মই ভালকৈ থাকিব বিচাৰোঁ। মেক্সিমাম পেচেণ্ট যিবোৰ মোৰ ওচৰলৈ আহে সেইবোৰ পেইন মেনেজমেণ্টৰ কাৰণে আহে, আৰু বাকী আৰু বহুত চিম্পটমছ আছে যিবোৰ আমি ভাবোঁ যে হয়তো আমি নোৱাৰিম কৰিব কাৰণে, লাষ্ট মোমেণ্টত একো কৰিব নোৱাৰিম, বাট ইউ হেভ টু বিলিভ মি, আপুনি বিশ্বাস কৰিব লাগিব যে দিজ আৰ অল মেনেজেবল, চব মেনেজ কৰা যায়। লাং কেঞ্চাৰৰ পেচেণ্ট এজন, গোটেই লাং দুইফালে ভৰ্তি হৈ গৈছে, মেটাষ্টেছিছ দি পেলাই মানে কেঞ্চাৰ চেলছ দি পেলাই ভৰ্তি হৈ গৈছে, আৰু মানুহটো উশাহ ল'ব নোৱাৰে, এনি টাইম অক্সিজেনত থাকিব লাগে, আমি অক্সিজেন এৰুৱাই পেলাই মেডিকেশ্যন দি পেলাই তেওঁক ভালকৈ ৰাখিব পাৰোঁ, আৰু এইটো মানে ৰেণ্ডমাইজ কণ্ট্ৰল ট্ৰায়েলছ যিটো আমাৰ মানে মেডিকেল লেংগুৱেজত এনেকুৱা এটা ট্ৰায়েল যিটোৱে প্ৰুভ কৰিছে যে এই মেডিচিনটো 100% কাম কৰিব, তেনেকুৱা বহুত ট্ৰায়েলছ আছে যিবিলাকে প্ৰুভ কৰিছে যে ব্ৰেথলেছনেছ বা শেষ মুহূৰ্তত যিটো আপোনাৰ ব্ৰিডিং প্ৰব্লেম হয় সেইটো কেনেকৈ আমি উইদাউট অক্সিজেন আমি কেনেকৈ ৰাখিব পাৰোঁ। নিশ্চয়, আমি আৰু বহুতো কথা এতিয়া পাতিবলৈ বাকী আছে, কিন্তু সময় হৈছে পুনৰ এটি বাণিজ্যিক বিৰতিৰ। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ পেলিয়েটিভ মেডিচিনৰ বিশেষজ্ঞ ডক্টৰ সংঘমিত্ৰ বৰাৰ সৈতে, ডক্টৰৰ সৈতে পুনৰ কথা পাতোঁ। আমি ট্ৰিটমেণ্টৰ বিষয়ে চমুকে হ'লেও কিছু কথা জানিলোঁ, এতিয়া জানিবলৈ বিচাৰিম হোম কেয়াৰৰ বিষয়ে। পেচেণ্টজনক যেতিয়া ঘৰত লৈ যাব, তাৰ পিছত পেচেণ্টজনৰ সৈতে কেনেকুৱা কেনেকুৱা কি কি কৰিবলগীয়া হয় পৰিয়ালৰ ফালৰ পৰা, সেইখিনি অকণমান জানিবলৈ বিচাৰিম। প্ৰথম কথা, হোম কেয়াৰটো কিয় সেইটো মই আপোনাক কওঁ। বিদেশত কি হয়, তেওঁলোকে এটা হস্পিচ বুলি এটা জেগা কৰে, কাৰণ তেওঁলোকৰ ফেমিলি ইউনিয়নটো তেনেকুৱা নহয়, ব্ৰকেন ফেমিলিজ থাকে বা ল'ৰা ছোৱালীয়ে সেই ৰেছপঞ্চিবিলিটিটো ল'ব নিবিচাৰে, বা তেওঁলোকৰ হস্পিচ বুলি বেলেগ এটা জেগা থাকে য'তে এনেকুৱা পেচেণ্টবিলাকক তেওঁলোকে অলৰেডি থৈ দিয়ে, আৰু তাত এভৰিথিং মানে আপোনাৰ প্ৰট'কল হিচাপে চলে, তেওঁক নিয়মমতে খাবলৈ দিয়া, চিম্পট'মেটিক কেয়াৰ লোৱা। কিন্তু আমাৰ ইণ্ডিয়াত যিটো কনচেপ্ট, আমিতো নিজৰ মা দেউতাক
ইভেন অল্ড এজ হোমত ৰাখিবলৈও বেয়া পাওঁ নহয় জানো, সেইখিনিত আমাৰ ফেমিলি কনষ্টিটিউশ্যনটো ইমান বেছি ষ্ট্ৰং যে আমি ঘৰৰ মাজতে ৰাখিম, নিজৰ মাজতে ৰাখিম আৰু পেচেঞ্জাৰ তাতে ঢুকাব। এতিয়া যেতিয়া আমি পঠিয়াই দিওঁ পেচেঞ্জজনক হেৰিলৈ, প্ৰথমতেতো এইটো চাব লাগিব যে তেওঁৰ গোটেই চিম্পটমছখিনি আমি মেনেজ কৰিলোঁ নে নাই। আদাৰৱাইজ আনমেনেজ পেইন হৈ পেলাই যদি তেওঁ গুচি যায় ঘৰলৈ বা ভমিটিং লৈ লৈ গুচি যায়, তেতিয়াহ'লেতো দেট ইজ ইমেটেৰিয়েল, আমাৰ কাৰণে সেইটো কোনো মতলবৰ নহ'লে। সেইখিনিত প্ৰথমতে মেনেজ কৰিলোঁ, মেনেজ কৰি পেলাই তেওঁ ঘৰলৈ পঠিয়ালোঁ। ঘৰলৈ পঠিয়াই পেলাই যিখিনি আমি এটা চাৰ্ট এটা বনাওঁ নৰ্মেলি, বনাই পেলাই কি কি কৰিব লাগে, সময়মতে যে মেডিকেশ্যনখিনি দিব লাগে সেইখিনি বহুত ইম্পৰ্টেণ্ট হয়। আৰু কিছুমান মিথছ থাকে যেনে অ' বিষটো নাই দৰৱটো নাখাওঁ দিয়া, আজি নাখালেও হ'ব, আৰু পেইন মেডিকেশ্যনটো ছাইড এফেক্ট কৰিব সেইকাৰণে বেছি নিদিওঁ, ডক্টৰে ক'লেও নিদিওঁ, সেইটো নহয়। সেইখিনি গোটেইখিনি আগতে পেচেণ্টৰ যোনে কেয়াৰ ল'ব তেওঁৰ লগত ভালকৈ কথা পাতা, তেওঁক বুজোৱা কথাখিনি, তেওঁৰ ইনচাইটটো হেৰি কৰা মানে ওলোৱা, আৰু তেওঁ কি ভাবিছে যে এইখিনি ছাইড এফেক্ট হ'ব বুলি তেওঁ নিদিব নেকি, সেই ফিয়াৰখিনি আমি প্ৰথমতে উলিয়াই পেলাই সেই গোটেইখিনি কৰা হয়। তাৰপিছত ঘৰলৈ লৈ গৈ পেলাই তেওঁক যেতিয়া ৰাখে, আমি এটাই কথা ৰেকমেণ্ড কৰোঁ, তেওঁক চবৰ লগতে মিলিবলৈ দিয়া, খোৱাত যাতে যেন জোৰ নকৰে। কাৰণ এজনী প্ৰেগনেণ্ট লেডি এজনী ফাৰ্ষ্ট 3 মান্থছত যিটো আণ্ডাৰগো হয়, যিটো প্ৰব্লেম হয় তেওঁ খাব নোৱাৰে, বমি আহে, একজেক্টলি সেইখিনি চিম্পটমছে এজন টাৰ্মিনেল কেঞ্চাৰ পেচেণ্টৰ হয়। তো সেইখিনি সময়ত আমি তেওঁলোকক কওঁ যে আপোনালোকে একদম জোৰ নকৰিব, আৰু জোৰ কৰিলে তেওঁ ভমিটিং হ'ব, তেওঁ ইৰিটেট হ'ব, তেওঁ খং উঠিব, তেওঁ বস্তু দলিয়াই পঠিয়াই দিব, তেওঁ চবকে গালি গালাজ দিব, সেইখিনি যাতে যেন এভইড কৰিব, মানে টু কিপ দ্য পেচেণ্ট এট পিচ এট অল টাইমছ, চব সময়তে তেওঁক পিচফুল এটা চিটুৱেশ্যনত ৰাখিবলৈ আমি সেইখিনি এডভাইচ দিওঁ। ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট থিং যিটো হৈছে, আমি নিজৰ ফোন নাম্বাৰটো অলৱেজ মই অন কৰি ৰাখোঁ। পেচেণ্টে ৰাতি 12 বজাত ফোন কৰিলেও মই আনচাৰ কৰোঁ। সেই যে মানে প্ৰেজেঞ্চটো, মই তাত নাথাকি পেলাইও যে যিটো প্ৰেজেঞ্চ দিওঁ, দেট ইজ ভেৰি থেৰাপিউটিক। সেইটো বাইদেউৰ ফোনটো উঠাবই, নিশ্চয় উঠাব, তেওঁ বেয়া নাপায়। সেইখিনি যে বস্তু, সেই ফিলিংটো, সেইখিনি হাফ অফ দ্য প্ৰব্লেমছ আৰ গন সেইখিনিত। আৰু তাৰপিছত আৰু এটা কথা যে তেওঁক যাতে যেন টানা আজোৰা কৰি কিবা এটা প্ৰব্লেম হৈছে, সেইখিনি মেনেজ কৰিব পৰা নাই ঘৰত, টানা আজোৰা কৰি যাতে যেন ওচৰৰ নাৰ্ছিং হোমলৈ লৈ নাযায়, কাৰণ তালৈ লৈ গ'লেই তেওঁক ভেণ্টিলেট কৰিব, ICU-ত দি দিব, এণ্ড শ্বি উইল হেভ এ হৰেণ্ডাচ ডেথ। মানে ইমানেই বেয়া ডেথ হয় ICU-ত, চকুৰ পৰা পানী ওলাই থাকে, মানে কথা ক'ব নোৱাৰে, পেৰেলাইজড হৈ থাকে, একো কৰিব নোৱাৰে। সেই বস্তুটো যাতে যেন তেওঁৰ নহয়, সেইখিনি আমি মানে ফেচ কৰিবৰ কাৰণে আমি ফেমিলি মেম্বাৰখিনিক কাউন্সিল কৰোঁ। আৰু এই কাউন্সিলিংটো এবাৰ নহয়, দুবাৰ নহয়, এভৰি টাইম আপুনি কৰিব লাগিব, ইউ হেভ টু গিভ দেট মাছ টাইম। আমি সেইখিনি ফোনতো কৰোঁ আৰু আমি হেৰিটো কৰোঁ। ইয়াতে আৰু এটা কথা আহে, কিছুমান কাৰেক্টেবল কণ্ডিশ্যন থাকে, যেনে ভমিটিং হৈছে আৰু টেবলেটছ দিছিলোঁ ভমিটিঙৰ, ৰেগুলাৰলি খাইছে তথাপিও ভমিটিংখিনি হৈছে। এতিয়া আমি আমাৰ ওচৰত এনেকুৱাও থাকে যে যদি কণ্ট্ৰল নহয় তেতিয়াহ'লে হয়তো দুদিনৰ কাৰণে আমি আকৌ হস্পিটেলাইজ কৰিলোঁ, আমাৰ হস্পিটেলৰ ইউনিটৰ ভিতৰত তেওঁক সেই ভমিটিংখিনি আকৌ মেনেজ কৰিলোঁ, মেনেজ কৰি পেলাই আকৌ ঘৰলৈ পঠিয়ালোঁ। চ' দিছ ইজ এ কণ্টিনিউম অফ কেয়াৰ, আমি সেই কণ্টিনিউয়াছ কেয়াৰটোৰ ভিতৰতে ৰাখিম পেচেণ্টটো, ৱেডাৰ শ্বি ইজ এট হোম, ৱেডাৰ শ্বি ইজ ইন দ্য হস্পিটেল, বা OPD-লৈ আহিছে, বেলেগ ক'ৰবালৈ গৈছে, সেই গোটেই কণ্টিনিউয়াছ কেয়াৰখিনি আমি তেওঁক দিওঁ। চ' এইটোৱে হ'ল হোম কেয়াৰ। আমি বাহিৰত এনেকুৱাও হয়, য'ত মই আগতে কাম কৰিছিলোঁ, মই বহুত নতুন গুৱাহাটীত, কিন্তু আগতে মোৰ যিখিনি হেৰি আছিলে, মোৰ এটা টীম আছিলে য'ত এজন কাউন্সিলৰ থাকে, এজন এগৰাকী ট্ৰেইন নাৰ্ছ থাকে, আৰু ডক্টৰ হিচাপে মই থাকোঁৱেই, আৰু চাইক'লজিষ্ট থাকে। আমি গোটেইখিনি এটা টীম কৰি পেলাই আমি পেচেণ্টৰ ঘৰলৈ যাওঁ, ঘৰলৈ গৈ পেলাই এঘণ্টা হওক, ডেৰ ঘণ্টা হওক, তেনেকৈ আমি স্পেণ্ড কৰোঁ। স্পেণ্ড কৰি পেলাই তেওঁলোকৰ আৰু ইছ্যুজ থাকিব পাৰে, সেইবোৰ আমাৰ মানে এটা ৰিলেশ্যনশ্বিপ হৈ যায় পেচেণ্টৰ ফেমিলিৰ লগত। যেনেকৈ এজন অংকোলজিষ্টে একদম বিগিনিঙৰ পৰা পাই পেলাই তেওঁৰো এটা ৰিলেশ্যনশ্বিপ হয়, ঠিক তেনেকৈ আমাৰো আমাৰ টীমটোৰ এটা ৰিলেশ্যনশ্বিপ হয়, আৰু এইটো ডেফিনেটলি এটা টীম এপ্ৰ'চ। এই টীম এপ্ৰ'চটোতে আমি গোটেইখিনি হেৰি। এইখিনিতে মই আৰু এটা কথা আপোনাক সুধিবলৈ বিচাৰিছোঁ, কাউন্সিলিঙৰ কথা আপুনি উল্লেখ কৰিছে। আমাৰ সমাজ ব্যৱস্থাটো এনেকুৱা যে তেনেকুৱা ধৰণৰ পেচেণ্টক, কেঞ্চাৰ পেচেণ্টক আমাৰ কি হয়, ঘৰত অহাৰ পিছত আমাৰ প্ৰত্যেকে খবৰ ল'বলৈ যাওঁ, সমবেদনা এটা জ্ঞাপন কৰোঁ, মানুহজনে অট'মেটিকেলি ফিল কৰে যে
মোৰ আৰু কিবা এটা হ'বলগীয়া আছে গতিকে সেইটো ক্ষেত্ৰতো আপোনালোকৰ কাউন্সিলিঙৰ কিবা ব্যৱস্থা আছে পৰিয়ালক বা তেনেকুৱা পেচেণ্টক কেনেকৈ সেইটো সেই গোটেই পৰিস্থিতিত বা পৰিৱেশটো কেনেকৈ হেণ্ডেল কৰিব ছাৰ আমি এইটো নহয় এটা হেৰি কওঁ আংকল ফ্ৰম ডুবাই বুলি কওঁ ঠিক আছে এইটো কাৰণ কেতিয়াও কোনোদিনে অহা নাই কিন্তু হঠাৎ আহিছে ডুবাইৰ পৰা আহিলে আৰু তেওঁ বহুত লেকচাৰ দিলে তহঁতি এইটো নকৰিলি তহঁতি সেইটো নকৰিলি এইটো কৰা হয় তেন্তে এইটো হ'ল হয় মোক আগতে কেনে নুসুধিলি তেওঁক কিন্তু খবৰো দিয়া হৈছিলে ডিমৰেলাইজ কৰাৰ কাৰণে ডিমৰেলাইজ কৰা হৈ যায় কিয় বাট তেওঁৰ ইণ্টেনশ্যনটো ভালেই তেওঁ মানে গিল্টি ফিল কৰিছে যে ইছৰাম মই যদি কিবা এটা কৰিব পাৰিলো হয় চ' হি ট্ৰাইজ টু প্ৰটেক্ট সেইকাৰণে আমি সেই আংকল ফ্ৰম ডুবাইৰ চাইকলজিটোও বুজিব লাগিব আৰু তেনেকুৱা বহুত হয় আৰু সেইটো ক্ষেত্ৰত আমি পেচেণ্টৰ ফেমিলিক আমি এইটোৱে এডভাইচ কৰোঁ যে আপোনালোকে বেছি ইনডালজ কৰিব নিদিব তেওঁক এইটো ক'ব যে এতিয়া এট দিছ মোমেণ্ট তেওঁৰ এইটো অৱস্থা আৰু আমি নিবিচাৰোঁ যে আপুনি আৰু কিবা এটা হেৰি কৰক সেইটো এটা কথা ছেকেণ্ড কথা তেওঁকো আমি কাউন্সেলিং কৰোঁ যদি ইফ দ্য ফেমিলি মেম্বাৰ এলাউজ আৰু তেওঁ যদি ভাবে যে নাই ডক্টৰৰ লগত কথা পাতে কাৰণ বহুতে থাকে যে চাওঁচোন বাৰু মোক কি কয় ডক্টৰে আজি চাই পেলাই সুধোঁগৈ মই এইটো কথা সুধিলে নহয় একো ক'ব নোৱাৰিব সেইটো সময়ত আমাৰ আমাৰ যিটো আমাৰ বহুতখিনি ট্ৰেইনিং হয় এইখিনি ক্ষেত্ৰত মানে কমিউনিকেশ্যন স্কিলছ মানে বহুত বেছি আমাক শিকোৱা হয় সেইখিনিত এভৰি পাৰ্চন উই হেভ টু ৰিগাৰ্ড দেট পাৰ্চন ৱেডাৰ হি ইজ বেড অৰ গুড পৰিৱেশটো সুন্দৰ কৰাৰ বাবে চেষ্টা কৰিব লাগে আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে বহু কিঠি কথা ক'লে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা আপোনালোকেও বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল আজিলৈ মই ৰেখা এইখিনিতে সামৰণি মাৰিছোঁ কালি একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়ারটেল এপ আই এস এল সিজন থ্রি লিয়া আগরবত্তি টিভিএস আপাচি আর টি আর এস বি আই হোম লোন আর সাইকেল পিওর আগরবত্তি।